নমস্কাৰ আজি মই আপোনালোকক ক'ব খুজিছোঁ জলনেতি কেনেকৈ কৰে তাৰপিছত ইয়াৰ বেনিফিট কি কি জলনেতি হৈছে অতি প্ৰাচীন কালৰ পৰা চলি অহা এটা টেকনিক হয় যাৰ জৰিয়তে আমাৰ নচ ক্লিন কৰা হয় য'ত চাফ চিকুণ থাকে তাতে স্বাস্থ্য থাকে য'ত লেতেৰা থাকে তাত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হয় সো আমি সেইটো জানো তো আমাৰ বাহিৰৰ যিটো শৰীৰ আছে সেইটো ক্লিন কৰিবৰ কাৰণে আমি গা ধুওঁ এতিয়া ভিতৰ যিটো ইনসাইড আছে সেইটো ক্লিন কৰিবৰ কাৰণে আমাৰ তেনেকুৱা ধৰণৰ বিভিন্ন প্ৰসেছ আছে এটা প্ৰসেছ আছে শৰ্ট কৰ্ম ছটা ক্ৰিয়া যাৰ জৰিয়তে আমাৰ ভিতৰৰ যিটো আভ্যন্তৰীণ যিটো শৰীৰ থাকে আভ্যন্তৰীণ শৰীৰটো ক্লিন কৰা হয় যেনে নেতি ধুতি বস্তি নলী ত্ৰাটক কপালভাতি তো এতিয়া তাৰে ভিতৰত নেতি হৈছে আন এটা শৰ্ট কৰ্ম যাৰ জৰিয়তে আমাৰ নাকৰ গহ্বৰটো আমি ক্লিন কৰিব পাৰোঁ ইয়াৰ কাৰণে প্ৰথমতে লাগিব আপোনাক কুহুমীয়া পানী কেতিয়াবা আমি যেতিয়া গা ধুওঁ নাকত পানী সোমাই আমাৰ মূৰটো বহুত ধৰে ন তো কিহৰ কাৰণে ধৰে যে আমাৰ ভিতৰৰ যিটো টেম্পাৰেচাৰ আৰু বাহিৰৰ টেম্পাৰেচাৰ সেইটো মিল নাথাকে তাৰ কাৰণে আমাৰ তাতে বহুত ধৰে আৰু যেতিয়া নেকি সেই দুটা এডজাষ্ট হয় তেতিয়া আমি অকণো গম নাপাওঁ তো তাৰ কাৰণে আমাৰ নেতিপট্টত গৰম আৰু ঠাণ্ডা কুহুমীয়া পানী আমি মিক্স কৰিম তাতে সামান্য নিমখ দিম চেলাইন ৱাটাৰ কৰি ল'ম তাৰপিছত সোঁ নাকত ইনচাৰ্ট কৰিম সেই পটটো তাৰপিছত বাওঁ নাকেৰে লাহে লাহে পানীখিনি ওলাই আহে ঠিক তেনেকৈ আকৌ অপজিট চাইডে আমি ইনচাৰ্ট কৰিম এইটো চাইডে ওলাই আহে ইয়াৰ ফলত আমাৰ মানে নাকৰ ভিতৰটো গোটেই খুব সুন্দৰকৈ আমাৰ ক্লিন হয় যাৰ জৰিয়তে আমাৰ বিভিন্ন ধৰণৰ সমস্যা যেনে মূৰৰ বিষ হওক বা কিছুমানৰ সাইনাচাইটিছ প্ৰব্লেম হওক বহুত হাঁচি আহি থাকে বা সঘনাই চৰ্দি লাগে ইত্যাদি বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা এইটো হাত সাৰিব পাৰি নেতিক্ৰিয়া সো এইখিনি হৈছে টেকনিক নেতিক্ৰিয়া আপোনালোকে ধুনীয়াকৈ কৰক আৰু ইয়াৰ সুফল লওক থেংক ইউ